দেওবাৰে নগাঁও জিলাৰ ঢিং ৰাজস্বপুৰ অন্তৰ্গত বটদ্ৰাৰ কদমণি বজাৰত ভিজন ফাউণ্ডেশ্যনৰ উদ্যোগত এম টেক নামেৰে এখন কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰ শুভ উদ্বোধন কৰা হয়। কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰটো শুভ উদ্বোধন কৰে বটদ্ৰাৰ শ্ৰী শ্ৰী শংকৰদেৱ মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ হবিবুৰ ৰহমানে। কৰ্তৃপক্ষই জানিবলৈ দিয়ে যে আমাৰ ইয়াত কম খৰচতেই কম্পিউটাৰ প্ৰশিক্ষণ দিয়া হ'ব, লগতে ৰেচন কাৰ্ড থকাসকলৰ বাবেও আছে বিশেষ ৰেহাই। উক্ত অনুষ্ঠানত জ্যেষ্ঠ সাংবাদিক চাইফুল ইছলাম, কদমণি গাঁও পঞ্চায়তৰ সভানেত্ৰীৰ স্বামী আইজুল হক, যুৱ সমাজকৰ্মী ৰাকিবুল ৰহমান, গুলজাৰ হুছেইন, জালাল মোস্তফাৰ লগতে বিশিষ্ট লোকসকল উপস্থিত থাকি এম টেক কম্পিউটাৰ প্ৰশিক্ষণ কেন্দ্ৰটোৰ আৰম্ভণি কৰে। বটদ্ৰাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট, অসম আদিত্য।